আপোনালোকৰ বিজনেছত যদি কেতিয়াবা কিবা ফাইনেন্সিয়েল হেল্প লাগে ক'ব। কিন্তু আপোনাৰ লৰালে মোৰ ছোৱালীৰ বিয়াৰ সপোন কেতিয়াও নেদেখিব। ছায়া, তোমাৰ কাৰণে দেউতা ৰৈ আছে, তুমি যোৱা। মনে মনে থাকা। উফ, মাথাই কাম নাই কৰা। মানে চিতৰ মা কেনেকুৱা? জোনাকী কাৰেং, উপভোগ কৰক আজি নিশা 8 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।